Rajor Hehotia Ban Porosity Clo Rajik Cabinet of Gurtapra Hitanto, Ban Vitosto Zilar Hehotia Porosity Porchebe Conor Babe, died to Diahose Rajor Sakar, Portison Montri. At Haisuna Pra, Ban Vitosto Elekaloi, Kyokoti Boost of Portison Montri. Dosulai Vitor Dakil Kurbolegi Portibedon, Julema Hik Pagot, Rajor Ban Vitosto Elekar Kyotigosto, Kyotipon Diababe, Bebosta Gohan Kurse Rajor Sakar. Putrokon Zilat Banpani Porchebe Conor Babe died to Diahose Montri Hokolo. উল্লেখযোগ্য যে বাৰিখাৰ প্ৰলয়ত ৰাজ্যৰ 9000 বিখন গাঁও ক্ষতিগ্ৰস্ত হোৱাৰ লগতে বানত ক্ষতিগ্ৰস্ত হৈছে 7,35,600 জন ব্যক্তি প্ৰতিজন ক্ষতিগ্ৰস্তক সৰ্বতোপ্ৰকাৰে সহায় কৰাৰ বাবে ৰাজ্য চৰকাৰে কেতবোৰ পদক্ষেপ গ্ৰহণ কৰাৰ কথা সদৰি কৰিছে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই ইতিয়ালৈকে 146টা Socialista circular, socrot, banpani hoise, aru yar 9000 dukhon gaon, e banpani e aguri loise, 9000 dukhon, aru amar janohinkha hisape 73 lakh. 4,600 জনসংখ্যা ইয়াৰ দ্বাৰা ক্ষতিগ্ৰস্ত হৈছে এতিয়ালৈকে 3,317টা সাহায্য শিবিৰ হৈছে আৰু এই সাহায্য শিবিৰত 5,03,386 জন লোক ইয়াত আশ্ৰয় লৈছে আৰু এই আটাইখিনি লোকৰ ভিতৰত আমি 88,112 জন লোকক আমি উদ্ধাৰ কৰি আনিব লগা হৈছে ক্ষতিপূৰণ কৰবাত পাই যদিও বহুত দেৰিকৈ পায় আৰু হয়তো কৰবাত হয়তো কেতিয়াবা নপোৱাকেও আছে এতিয়া আজিৰ কেবিনেটে আৰু মাননীয় মুখ্যমন্ত্রী ডাঙৰিয়াই এটা কথা নিশ্চিত কৰিব বিচাৰিছে যে ক্ষতিগ্ৰস্ত লোকসকলক আমি যাতে তৎকালে সাহায্য দিব পাৰো তাৰ কাৰণে প্ৰতিজন মন্ত্ৰীক এখন বা একাধিক জিলা দায়িত্ব দিয়া হৈছে মন্ত্ৰীজনৰ লগত এজন জ্যেষ্ঠ সচিব থাকিব আমাৰ সচিবালয়ৰ পৰা আৰু এই টিমতে নিজৰ দায়িত্বপ্ৰাপ্ত জিলাখনত যাতে এটা হয়তো 4-5 দিন কেম্প কৰি থাকি বানপানীৰ বৰ্তমান বুজ লোৱাৰ লগতে সাহায্যৰ কথা চোৱাচিতাৰ লগতে যাতে এই যেটো ক্ষয়ক্ষতিৰ এসেসমেন্ট যেটো সদায় পলমকৈ হয় এইটো যাতে আমি 10 জুলাইৰ ভিতৰত এই ক্ষয়ক্ষতিৰ গোটেই এসেসমেন্টটো আমি উপায়ুক্ত সকলৰ পৰা আনিব পাৰোঁ এই ব্যৱস্থাটো এবাৰ গ্ৰহণ কৰা হৈছে আৰু কেবিনেটে তথা মাননীয় মুখ্যমন্ত্রী ডাঙৰিয়া ইচ্ছা কৰিছে আমি জুলাই মাহৰ শেহৰ ফালে হয়তো ইয়াক যাতে স্যাংচন দিব পাৰোঁ আৰু এই লোকসকল ঘৰলৈ যোৱাৰ পিছতে কাৰোবাৰ যদি ঘৰ ভাগি গৈছে কাৰোবাৰ যদি অন্য ক্ষয়ক্ষতি হৈছে এই টকা হাতত পায় তেওঁলোকে যদি যাতে মেৰামতিৰ কাম কৰিব পাৰে 31 মাৰ্চৰ ভিতৰত যাতে আমি সকলো টকা পয়সা সেই সকল কন্ট্রাক্টৰক আমি আদায় দিব পাৰো তাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে যাতে ইয়াৰ কাম কৰিবলৈ আমি ছেপ্টেম্বৰ মাহত আমি অৰ্ডাৰ দিম ঠিক তেনে ধৰণে আমি নিৰ্দিষ্ট সময়ৰ ভিতৰত কাম কৰি মাৰ্চ মাহৰ 31 তাৰিখৰ ভিতৰত সকলো টকা পয়সা কন্ট্রাক্টৰসকলক আদায় দিয়া হ'ব অতিকে এনে ধৰণৰ আগৰ যিটো প্ৰক্ৰিয়া এই গুটেই প্ৰক্ৰিয়াটো হৰলিকৰণ কৰা হৈছে বহুখিনি আৰু কৰি এইখিনি যাতে খৰটকীয়াভাৱে জলসম্পদ বিভাগে কাম কাজখিনি কৰিব পাৰে আৰু তৎকালীনভাৱে ৰাইজক যাতে উপকৃত কৰিব পৰা যায় এই ব্যৱস্থাটো বানপানীৰ ক্ষেত্ৰত লোৱা হৈছে